চেঁপাহৰ ভোগালী বিহুলৈ মাত্ৰ কেইটামান দিন বাকী আছে আৰু ইতিমধ্যে নগৰ চহৰত সকলোতেই আচলতে গাঁৱে ভূঞে সকলোতেই আচলতে বিহ বিহুক লৈ ব্যাপক প্ৰস্তুতি চলাইছে গাঁৱৰ জীয়ৰী বোৱাৰী আৰু মই উপস্থিত আছোঁ লংকাৰ কাকীৰ মদয়নী নামৰ এখন গাঁৱত আৰু ইয়াত গাঁৱৰ জীয়ৰী বোৱাৰী সকলোৱে বোৱাৰী সকলোৱে আহি বিহুৰ পিঠা পনা প্ৰস্তুতিত ব্যস্ত হৈ আছে আৰু মই প্ৰথমতে এটা শব্দ শুনাই ল'বলৈ বিচাৰিছিলোঁ এটা ঢেঁকীৰ শব্দ আচলতে টাউনত যিসকলে বসবাস কৰে চহৰত যিসকলে বসবাস কৰে তেওঁলোকৰ কাৰণে এইটো অচিনাকি এক শব্দ যদিও এই গাঁৱত প্ৰতিঘৰ মানুহৰ ঘৰত এতিয়া বিহুৰ যি পিঠা পনা বনোৱাৰ সময় এই সময়ত এতিয়া ঢেঁকীৰ শব্দই আচলতে ৰজনাই আছে আৰু এনেদৰেই গাঁৱৰে বোৱাৰীসকলে আচলতে ঢেঁকীত পিঠাগুড়ি খুন্দি পেলাই এই বিহুৰ কাৰণে তেওঁলোকে পিঠাগুড়ি প্ৰস্তুত কৰিব আৰু পিঠাগুড়িৰ প্ৰায় তেওঁলোকে আচলতে বিহুৰ পিঠা পনা তেওঁলোকে বনাব মই বাইদেউ এজনীৰ ওচৰলৈ গৈছোঁ বাইদেউ পিঠাগুড়ি খুন্দি আছে আপুনি হয় ঢী ব্যৱহাৰ কৰিছে হয় ঢেঁকীৰ আচলতে ক'বলৈ গ'লে এতিয়া আধুনিক যুগত অনেক সামগ্ৰীয়ে ওলাইছে মেচিন ওলাইছে কিন্তু ঢেঁকীৰ যিটো সোৱাদ সেই সোৱাদটো সেই মেচিনৰ পৰা পোৱা নাযায় আৰু আমাৰ গাঁও অঞ্চলত ঢেঁকীটোৱেই ব্যৱহাৰ হয় অকল আপোনালোকৰ ঘৰৰ মানুহেই নে বেলেগৰ মানুহ বেলেগৰ আমাৰ ওচৰ চুবুৰীয়া সকলো আহি একগোট হৈছেহি বিহু বুলি আমি বৰা চাউলৰ পিঠাগুড়ি খুন্দিছোঁ তিল পিঠা নাৰিকলৰ পিঠা লস্কৰা মিঠৈ লাডু আৰু বাঁহৰ চুঙাকৈ আদি কৰি আমি এইখিনি বিহু বুলি প্ৰস্তুতি চলাইছোঁ গাঁৱত টাউনত বা চহৰত সাধাৰণতে মিক্সাৰ ব্যৱহাৰ কৰা হয় পিঠাগুড়ি খুন্দাৰ কাৰণে ইয়াৰে সম্পূৰ্ণ বিপৰীত ছবি ইয়াত দেখা পোৱা গৈছে ইয়াত ঢেঁকী পৰম্পৰাগত অসমীয়াসকলে যি ঢেঁকী ব্যৱহাৰ কৰি থাকে গাঁৱত পিঠাগুড়ি প্ৰস্তুতিৰ কাৰণে সেই ইয়াত ঢেঁকী ব্যৱহাৰ কৰি আচলতে তেওঁলোকে গাঁৱৰ বোৱাৰীয়ে ঢেঁকী দি আছে এগৰাকী বাইদেউ আছে ঢেঁকী দি আছে কেনেকুৱা লাগিছে ঢেঁকী দি ভাল লাগিছে ভাল লাগিছে আজি তিনি চাৰি মাহৰ মূৰত সৰুকৈ হ'লেও যেনেকৈ হ'লেও কৰোণা যদিও আমি ঢেঁকীত ব্যৱহাৰ কৰি পিঠাগুড়ি খুন্দিবলৈ পাইছোঁ বিহু এটা আহি আছে মানে পইচা পাতি টকা পইচাৰ অভাৱ হ'লেও তথাপিতো মানুহে যি খেতি কৰি যি এমুঠি ধান পাইছে বা যি বৰা ধান পাইছে সেয়াকৈ কোটাই কৰি দুই চাৰিজনী ওচৰ চুবুৰীয়া গোট খাই পেলাই সৰুকৈ হ'লেও ভোগালী বিহুটো পালন কৰিবলৈ ওলাইছোঁ তাত যদি কিবা দুখো হ'ব পাৰে বা চৰকাৰে দিয়া আইনমতে সেইখিনি মানিব গাঁৱলীয়া মানুহে নোৱাৰিবও পাৰে কিন্তু সেইখিনি যাতে মানে হেৰি নহয় সেইখিনি ভালে কুশলে নি পেলাই আমাৰ ভোগালী বিহুটো সকলোৱে যাতে সৰুকৈ হ'লেও পালন কৰিব পাৰে তাৰ আশীৰ্বাদ দি সৰু সকলোলৈকে ভোগালী বিহুৰ ওলগ জনাইছোঁ মোৰ ফালৰ পৰা সাধাৰণতে বোৱাৰীসকল আজিকালি নতুন বোৱাৰীসকলে ঢেঁকী কি বস্তু চিনি নাপায় বা ঢেঁকী দিবলৈ টান পায় ইয়াৰ বিপৰীত ছবি আপুনি ধুনীয়াকৈ ঢেঁকী দি আছে কি ক'ব যোন মানুহে কামৰ প্ৰতি এলাহ নকৰে আগৰ দিনৰ এতিয়া দিনৰ বুলি আমি ক'ব নিবিচাৰোঁ যা কামৰ প্ৰতি আগ্ৰহ আছে এখন ঘৰত কৰিব পাৰে সেইখিনিয়ে ওচৰ চুবুৰীয়া লগ হৈ সেই চুবুৰীটোত তেনেকুৱা দুই চাৰিজনী বোৱাৰী উলিয়াই পেলাই এনেকৈ বিহু এটা আমি পালন কৰিবলৈ আগবাঢ়ি যাব পাৰোঁ ঢেঁকীত তেওঁলোকে পিঠাগুড়ি খুন্দিছে আৰু পিঠাগুড়ি খুন্দাৰ পাছতেই পিঠাগুৰি খুন্দাৰ পাছতেই তেওঁলোকে এনেদৰে পিঠা তৈয়াৰ কৰিছে পিঠা পনা তেওঁলোকে তৈয়াৰ কৰিছে আৰু ইয়াত ইতিমধ্যে দেখুৱাইছোঁ পিঠা তিল পিঠাকৈ আৰম্ভ কৰি আৰু বাঁহৰ চুঙা তেওঁলোকে বাঁহৰ চুঙাও ৰেডি কৰি ৰাখিছে এই গাঁওখনত জীয়ৰী বুঢ়ীসকলে ইয়াতে ইয়াত গা এই মহৰ গাখীৰ প্ৰস্তুত কৰিব দৈ প্ৰস্তুত কৰিব আৰু ইয়াত তিলপিঠা বনাইছে অলপ অলপকৈ তেওঁলোকে বিহুৰ কাৰণে সাজু কৰি তুলিছে আৰু এগৰাকী বাইদেউ এতিয়া নিশ্চয় দেখা পাইছে প্ৰাগ নিউজৰ দৰ্শকে তেওঁ পিঠাত তিলপিঠা বনোৱাত ভালেই লাগিছে কিন্তু এটা কথাইহে আমাক বৰকৈ আমনি দিছে কাৰণ যি কৰোণা মহামাৰীয়ে মহামাৰী সংক্ৰমণে দেখা দিছে গতিকে সেইকাৰণে আমাৰ ৰাইজ অকণমান শংকিত হৈছে যে পালন কৰিব পাৰিম নে নোৱাৰিম চৰকাৰে নতুন এছপি উলিয়াইছে তথাপিও আমি চেষ্টা অব্যাহতি ৰাখিছোঁ যাতে আমি আমাৰ জাতীয় উৎসৱ বিহুটিক আমি ভোগ ভোগালী বিহুটিক যাতে ভালদৰে উদযাপন কৰিব পাৰোঁ চৰকাৰী এছ অ' পি মানি তাৰে প্ৰস্তুতি চলাই আছোঁ আৰু বিহুত কিবা কি কি আয়োজন কৰিছে বিহুত আমি তিলপিঠা নাৰিকলৰ লাড়ু নাৰিকলৰ পিঠা তেল পিঠা চুঙা দৈ বাঁহৰ চুঙাৰ দৈ আৰু মিঠৈ লাড়ু নাৰিকলৰ লাড়ু আদিকে ঢেকীত খুন্দা সান্দহ চিৰা সকলো আমি প্ৰস্তুত কৰিছোঁ লগতে ভেড়াঘৰ সজা হৈছে আমি তাতো হাঁহে মাহে এসাঁজ খাবৰ বাবে যা যোগাৰ চলাইছোঁ মাটিমাহ কাঠ হালধি তেনেকৈও আমি যোগাৰ কৰিছোঁ আমাৰ ভোগালী বিহুটিক আদৰিবৰ কাৰণে বিহুত পিঠা বনাই আছে পিঠা প্ৰস্তুত কৰি আছে মুখত বিহু নাম নাই যে বিহু নাম নাই যে বিহু বুলি ক'লেতো বিহু লাগেই আৰু দৰ্শকৰ কাৰণে এটা বিহু গান শুনাব লাগিব বিহুৰে বিৰিণা পাতেও বহনা বিহু বিনন্দী পাত বিহু থাকে মানে বিহুকে বিণা বা অ বিহু গ'লে বিণা বা কা ইৰৈ ৰৈ ইৰ তি মইনামতী ৰৈ ইৰ্তী মইনামতীৰ্ণলৈ পাৰোঁ মই এই চাহাবৰ পুতেকে চেৰাপ খাই পেলাই গ'ল চিচা হয় এ হকে ঘৰে বাৰী হকে গৰু গাড়ী তিৰুতাই নহলে মিছা আইতা ন কছাৰী চাৰি গাঁৱৰ ডাঙৰী মৰি গাঁৱৰ ডাঙলে পালে আইতা ৰৈমলা ৰৈ ৰৈ ধেমালি গৰু আইতা ৰৈ ধেমলা ৰৈ ৰৈ ধেমালি কৰোঁ এনেদৰেই বিহুৰ গীত গাই পেলাই আচলতে আনন্দ ফূৰ্তি কৰি পেলাই তেওঁলোকে বিহুৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু পিঠা পনা তেওঁলোকে সাজু কৰি থৈছে আৰু ইয়াৰ মাজতে অমিক্ৰম যি কৰোণা ভাইৰাছৰ মহামাৰী সেই অমিক্ৰমৰ দ্ৰুতগতিত যি সংক্ৰমণ ঘটিছে দেশত তাৰ প্ৰতি যি নতুন ৰাজ্য চৰকাৰে যি এছ অ' পি জাৰি কৰিছে সেই এছ অ' পিৰ মাজতো তেওঁলোকে নিৰ্দেশ ৰাজ্য চৰকাৰৰ এছ অ' পি মানি পেলাই তেওঁলোকে ভোগালীক আদৰাৰ কাৰণে এনেদৰেই তেওঁলোকে প্ৰস্তুতিসমূহ সম্পূৰ্ণ কৰি তুলিছে